প্ৰথম কথাটো হৈছে অসমৰ যিটো ৰবট মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়া মতিভম হৈছে, মতিভম হৈ এই ধৰণৰ সিদ্ধান্ত ল'ব লোৱাৰ বুলি আমি ধৰি ল'ব পাৰোঁ। আৰু সেইকাৰণে আমি ক'বলৈ বিচাৰোঁ যে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে অসমৰ জনগণৰ অধিকাৰ সাব্যস্ত কৰিবলৈ যাওঁতে বা আন্দোলন কৰোঁতে বা কৰিব পৰাৰ অধিকাৰ এখন যদি প্ৰকৃত গণতন্ত্ৰ হয় তাত সম্পূৰ্ণ অধিকাৰ আছে প্ৰতিজন নাগৰিকৰ। আজি এটা জাতি এটা মহাসংকটৰ সময়ত ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ কৰাটো এতিয়াও ই জাতিটোৰ হ'ব নোৱাৰে। ইয়াৰ বিপৰীতে যিসকলে তথাকথিত গণতন্ত্ৰৰ দ্বাৰা দাবী দখল কৰি আছে আৰু অবৈধ পন্থাৰে দমন নীতিৰে আৰু এই যে স্বাধীন এটা জাতিৰ ব্যক্তিসকলে জাতিৰ সংকটময় সময়ত যি পদক্ষেপ লৈছে সেই পদক্ষেপটো কেতিয়াও জাতিদ্ৰোহীৰ আইনত নপৰে। আৰু ইয়াৰ বিপৰীতে জাতিদ্ৰোহী কামটো কৰিছে সৰ্বানন্দ সোণোৱালে। আৰু সেইকাৰণে সৰ্বানন্দ সোণোৱালক সেই সময় এতিয়াও আছে, যদি আৰু ভয়ংকৰ পৰিস্থিতি সৰ্বানন্দ সোণোৱালে দেখাৰ ইচ্ছা নাই তেতিয়াহ'লে এই ধৰণৰ দমন নীতিয়ন ভয় ভীতি দেখাই অযথা গণ্য মান্য ব্যক্তিসকলক বুদ্ধিজীৱীসকলক যিসকলে অসমৰ জাতিৰ কাৰণে জীৱন মৰণৰ অসমৰ জাতিৰ যেতিয়া অসমীয়া জাতি যেতিয়া জীৱন মৰণৰ অৱস্থাত উপনীত হৈছে তাক উদ্ধাৰৰ কাৰণে প্ৰতিবাদ কৰিছে। আৰু এই তেনেকুৱা এটা সন্ধিখনত যদি এই ধৰণৰ যিটো অবৈধভাৱে এনেকুৱা ধৰণৰ আইন জাপি দি তেখেতসকলক যদি কাৰাগাৰত পদক্ষেপ কৰে তেতিয়া আকৌ এবাৰ কৈছো ইয়াৰ পৰিণতি যিটো জুয়ে পোৱা ভূপেন হাজৰিকা আমাৰ ভূপেন দাই যিটো কৈছিলে তেতিয়া কিন্তু জুয়ে পোৱা দিনবিলাকৰ কথা এতিয়া কিন্তু এই জুয়ে পোৱাতকৈ ইয়াৰ এটা ভয়ংকৰ এটা পৰিস্থিতি হ'ব। তাৰ কাৰণে সৰ্বানন্দ সোণোৱাল প্ৰস্তুত থাকক অথবা অসন্মানে তেখেতসকলৰ এই ধৰণৰ ব্যৱস্থা যে নলয় তাৰ পৰা দূৰত্ব থাকক। সেইকাৰণে আমাৰ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনতাৰ পৰা শেষবাৰলৈ তেখেতক আহ্বান মানে অৱগত কৰি দিয়া হৈছে বা তেখেতক আমি সকীয় দিয়া হৈছে। আৰু তেখেতে এতিয়াও যদি তেখেতে ভাৰতীয় শাসক গোষ্ঠীৰ মানে শাসক গোষ্ঠীক কি কয় সন্তুষ্ট কৰিবৰ কাৰণে ফলগিৰি মানুহক নিজৰ বয়োজ্যেষ্ঠজনক বয়োজ্যেষ্ঠসকলক শিক্ষিত সংগ্ৰামী হত্যাক শেষ কৰিবলৈ বিচাৰে তেতিয়াহ'লে কিন্তু অসমৰ মানুহৰ লগতে আমি কেতিয়াও ক্ষমা নকৰিম।